নগাঁও জিলাৰ জুৰিয়া আৰক্ষী থানাৰ অন্তৰ্গত বলিকটীয়া আৰক্ষী আৰু অস্ত্ৰধাৰী জোৱাৰীৰ মাজত সংঘৰ্ষ। সংঘৰ্ষত এজন আৰক্ষী বেটেলিয়ানৰ কনিষ্টবল নিহত। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। এই দৃশ্যলৈ মন কৰক। হয়, আপুনি ঠিকেই দেখিছে। আপুনি মই টিভিত উপভোগ কৰা এয়া কোনো ক্ৰিকেট বা ফুটবল খেল নহয়। এয়া নগাঁও জিলাৰ জুৰিয়া আৰক্ষী থানাৰ অন্তৰ্গত বিভিন্ন অঞ্চলত দীৰ্ঘদিন ধৰি চলি থকা বৃহৎ জুৱা খেলৰ কেইটামান উদাহৰণ, য'ত নেকি প্ৰতিটো নিশাই কমেও 20-40 লাখ টকাৰ খেল চলে। এই খেলত নগাঁও, ভীম, মৈয়াবাৰী, জুৰিয়া, ডুমডুমীয়াকে আদি কৰি চৰাঞ্চলৰ ডাঙৰ ডাঙৰ খেলুৱৈয়েও অংশগ্ৰহণ কৰে। ডুমডুমীয়া আৰক্ষী থানাৰ পৰা মাত্ৰ 1.5 কিলোমিটাৰ দূৰত্বত ডুমডুমীয় দৈনিক বজাৰৰ সমীপত মেলা কাদিঙৰ এখন পথাৰত দীৰ্ঘদিনে চলি আহিছিল এনে বৃহৎ এখন জুৱা খেল। এই ক্ষেত্ৰত নীৰৱ তথা সন্দেহজনক ভূমিকা পালন কৰি আহিছিল জুৰিয়া তথা ডুমডুমা আৰক্ষীয়ে, যাৰ ফলত যোৱাকালি সন্ধিয়া এগৰাকী উপ আৰক্ষী অধীক্ষকৰ নেতৃত্বত যোৱা এটা আৰক্ষী দলে জুৱাৰ আড্ডাস্থলীত উপস্থিত হওঁতে জুৱাৰী তথা দুৰ্বৃত্তৰ দলটোৱে নিক্ষেপ কৰি গুলীচালনা আৰম্ভ কৰে। দুৰ্বৃত্তৰ দলটোৱে নিক্ষেপ কৰা গুলী অনিল দাস নামৰ এগৰাকী আৰক্ষী কনিষ্টবলৰ গাত লাগে। গুৰুতৰভাৱে আহত আৰক্ষী কনিষ্টবলজনৰ বুকুত গুলীৰ চিন স্পষ্টভাৱে ধৰা দিয়ে। সংকটজনক অৱস্থাত কনিষ্টবলজনক লগে লগে নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়, যদিও চিকিৎসকে তেওঁক মৃত বুলি ঘোষণা কৰে। নিহত কনিষ্টবলজন নগাঁৱত কৰ্মৰত হৈ আছিল ঘৰ তুলসীমুখৰ ঘাগৰিয়ালত। উল্লেখযোগ্য যে জুৰিয়া আৰু ডুমডুমীয়া আৰক্ষী থানাৰ অন্তৰ্গত বিভিন্ন অঞ্চলত দীৰ্ঘদিন ধৰি চলি আহিছিল বৃহৎ বৃহৎ জুৱাৰ আড্ডা। এই ক্ষেত্ৰত আৰক্ষীয়ে বিশেষ তৎপৰতা গ্ৰহণ নকৰাৰ অভিযোগ আছিল, যাৰ বাবে আজি জুৰিয়া আৰক্ষীয়ে এগৰাকী উপ আৰক্ষী অধীক্ষকৰ নেতৃত্বত এই অভিযান চলায়। অভিযানৰ সময়ছোৱাত দুৰ্বৃত্তৰ দলটোৱে আৰক্ষীলৈ লক্ষ্য কৰি গুলীচালনা কৰাৰ ফলত আৰক্ষী কনিষ্টবলজনক নিহত হয়। ঘটনা সন্দৰ্ভত ডিং, ডুমডুমীয়া, ব্ৰতদ্ৰ আৰু নগাঁও আৰক্ষীয়ে সমগ্ৰ এলেকাত বৰ্তমানলৈকে তীব্ৰ অভিযান অব্যাহত ৰাখিছে। ভিঙৰ পৰা ছাইদুল ইছলাম, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ।